হাই ফ্ৰেণ্ডছ নমস্কাৰ, মই মাতিজ্য বৰা আপোনালোক সকলোকে মূল অনুষ্ঠানলৈ স্বাগতম জনাইছোঁ। আজি এটা ব্লগিং লৈ আহিছোঁ। আজি গৈ আছোঁ আমাৰ দেহেগাঁও এখন পিকনিক প্লেচ চিকাৰীঘাট। তেতিয়া বলকচোন চিকাৰীঘাটৰ কি কি হ'ল, পিকনিকৰ কাৰণে কি কি ব্যৱস্থা কৰিছে, তেতিয়া বলক আপোনালোকক দেখাওঁ, আমিও চাওঁ। হাই ফ্ৰেণ্ডছ, আমি গৈ আছোঁ চিকাৰীঘাট, বলক আপোনালোকক ইয়াৰ সৌন্দৰ্য উপভোগ কৰক। মোৰ বসন্তীখনত গ্ৰাফিক্স মাৰিছোঁ, কেনেকুৱা লাগিছে কমেণ্ট কৰিবচোন। আজি আপোনালোকক লৈ গৈ আছোঁ মোৰ লগত চিকাৰীঘাটলৈ, তেতিয়া আজি আপোনালোকক ইয়াৰ পৰিৱেশবোৰ সুন্দৰভাৱে দেখুৱাম। আমি গৈ আছোঁ চিকাৰীঘাট, বলক আপোনালোকক দেখাওঁ ইয়াৰ পৰিৱেশ। দেখিছে গাঁৱৰ অঞ্চল পথাৰ, ফ্ৰেণ্ডছ দেখিছে চাৰিওফালে ৰাস্তাৰ দুয়োপাশে গছ ইমান শাৰী শাৰীকৈ ৰুই থোৱা আছে। সঁচাকৈ ভাল লাগিছে এই পৰিৱেশটো। ইয়াৰ কাষৰীয়া অঞ্চলৰ ৰাইজে কুঁহিয়াৰ খেতি কৰে, দেখিছেনে আপোনালোকে, এই কুঁহিয়াৰ দেখাইছোঁ। এই আমি পাইছোঁহি চিকাৰীঘাট। আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আজি পুৰা ৰ'দ দি আছে আকাশত দেখিছে, তাৰপিছতো আপোনালোকৰ কাৰণে আহিছোঁ আমাৰ দেহেগাঁও ওচৰতে এটা পিকনিক প্লেচ চিকাৰীঘাট। আমাৰ দেহেগাঁওবাসীয়ে বেছি দূৰলৈ যোৱা সলনি আমাৰ চিকাৰীঘাট আহিব লাগে। ইমান ধুনীয়া পৰিৱেশ দেখিছে ন, কাষত ব্ৰহ্মপুত্ৰ নদীখন আছে, ইয়াত আপোনালোকে পিকনিক খাব পাৰে। কিন্তু আপোনালোকে যিসকলে পিকনিক খাবলৈ আহে, আপোনালোক সমূহ দেহেগাঁওবাসী হৈ অনুৰোধ জনাইছোঁ যাতে ইয়াত প্লাষ্টিকজাতীয় সামগ্ৰী আৰু লেতেৰা নকৰে। যাতে যিসকলে পিকনিক খাবলৈ আহে নিজে নিজে এনেকুৱা কিবা প্লাষ্টিক বা কিবা কিবি আৱৰ্জনা থ'বলৈ কিবা বস্তু লৈ আহক আৰু লৈ গুচি যাওক। আৰু কোনেও যাতে এই নদীখনত এই প্লাষ্টিকজাতীয় বস্তু নেপেলায় আৰু ইয়াৰ বালি চালি পেলাই পেলাই। ইয়াৰ কাষত দেখিছে কুঁহিয়ানি আছে, খেতি কৰে। আপোনালোকক অনুৰোধ জনাইছোঁ এই খেতিসমূহ আপোনালোকৰ এই প্লাষ্টিকজাতীয় সামগ্ৰীৰ ফলত ইয়াৰ মাটিৰ উৰ্বৰতা নহয়, যাতে সেইকাৰণে ইয়াত এইবোৰ প্লাষ্টিকজাতীয় বস্তু নেপেলাব। এইখনেই মহাবাহু ব্ৰহ্মপুত্ৰ। যেতিয়া ৰুদ্ৰ ৰূপ লয় ইয়াৰ কাষৰ অঞ্চলবোৰে চকুলোটোকে, এতিয়া শান্ত হৈ আছে এই মহাবাহু ব্ৰহ্মপুত্ৰ। এইখন দেখিছে এখন জাল, আপোনালোকক দেখাইছোঁ। দেখিছে এখন কাষত ব্ৰহ্মপুত্ৰ নদী। আপোনালোক আহক ইয়াত, ইমান সুন্দৰ পৰিৱেশ, এটা নেচাৰেল প্ৰকৃতিৰ মাজত আহক আপোনালোকে, ইয়াত উপভোগ কৰক। এটা পিকনিক প্লেচ হয় ইয়াত। জানুৱাৰী পাছৰ পৰা মানুহৰ ভিৰ হ'ব। আজি আপোনালোকক দেখাইছোঁ জেগাটো, পুৰা ৰ'দ দি আছে, তাৰপিছতো অকল আপোনালোকৰ কাৰণে আহিছোঁ। আৰু এটা মোৰ চেনেলৰ কাৰণে নতুন ট্ৰেক জীৱন জিন্দাবাদ। আচলতে আপোনালোকে জীৱনটো উপভোগ কৰিব লাগে। আপোনাৰ জীৱনত কি দুখ আছে, কি আছে, সবৰে জীৱনত দুখ আছে, আপুনি দুখ চুখ বাদ দিয়ক, আপোনাৰ জীৱনটো উদযাপন কৰক। সেইকাৰণে কৈছোঁ জীৱন জিন্দাবাদ। আমি আহিছিলোঁ ইয়ালে এতিয়া, কিন্তু ইয়াত দেখি কিছুমান বেয়া লাগিলে। এইবোৰ দেখিছে, এইবোৰ প্লাষ্টিক বটল। ইমান ধুনীয়া নদীখনৰ কাষত, এখন নদীখন দেখিছে, ইমান ধুনীয়া নদীখনৰ কাষত আচলতে এইবোৰ প্লাষ্টিক জাতীয় বস্তু পেলাব নাপায়। অনুৰোধ কৰিছোঁ আপোনালোকে যাতে এই প্লাষ্টিকসমূহ ইয়াত নেপেলায়। এই প্লাষ্টিকসমূহে ইয়াৰ সৌন্দৰ্য লাঘৱ কৰে। পানী বটল আছে কিন্তু ইয়াত এইবোৰ নেপেলাব। আপোনালোকৰ দেহেগাঁওবাসী হৈ অনুৰোধ জনাইছোঁ, এই প্লাষ্টিকবোৰে ইয়াৰ পৰিৱেশ ধ্বংস কৰি দিব। এই চিকাৰীঘাটত সৰু সৰু ফেৰীৰ ব্যৱস্থা কৰা হৈছে, এই ফেৰীৰ যোগেদি আপোনালোকে যাতায়াতো কৰিব পাৰে আৰু এই চিকাৰীঘাটৰ ব্ৰহ্মপুত্ৰৰ সৌন্দৰ্য উপভোগ কৰিবও পাৰে। তেতিয়া আপোনালোকক কিয়া চৌকাষৰ পৰিৱেশটো দেখাইছোঁ, আশা কৰোঁ আপোনালোকে উপভোগ কৰিব। এইদৰে ইয়াত সৰু সৰু ফেৰী চলে, ইয়াৰ দাঁতি কাষৰীয়া ৰাইজে এই ফেৰী যোগেদি যাতায়াতৰ ব্যৱস্থা কৰে। দেখিছে এইবোৰ ঝাৰু গছ। আমাৰ চিকাৰীঘাটৰ এটা ঐতিহ্য আছে যে ইয়াৰ বালিত পুৰা ঝাৰু গছ হয়। এই ঝাৰু গছলৈ বহুতো প্ৰবাদ আছে। যেতিয়া সীতাই ৰামচন্দ্ৰ কেৰি যেতিয়া ভূমিদেৱীৰ কোলাত বিৰাজমান হৈছিল, তেতিয়া ৰামচন্দ্ৰই সীতাক মূৰত ভৰিত টানোতে তাৰ চুলিকেইডালত ধৰিছিল, চুলিকেইডাল থাকি গৈছিল। সেই চুলিৰ পৰা এই ঝাৰু গছ হয় বুলি কিছুমান প্ৰবাদ আছে, আপোনালোকক দেখাইছোঁ। এইবোৰ সুন্দৰ ঝাৰু গছ, আচলতে এই ঝাৰু গছবোৰ বালিতে হয়। আপোনালোক আহক চিকাৰীঘাটৰ ইমান সৌন্দৰ্যময় পৰিৱেশৰ মাজত, ইয়াত ঝাৰু গছ আছে, ইয়াত ধুনীয়াকৈ পিকনিক কৰিব পাৰে, খাব পাৰে, এটা ভাল প্লেচ। আমাৰ দেহেগাঁওবাসী আচলতে দূৰলৈ যোৱা সলনি এই ওচৰতে আহিব পাৰে, আমাৰ দেহেগাঁওতে ইমান ধুনীয়া প্লেচ আছে। কিন্তু আমাৰ এই প্লেচটো আপোনালোকে পৰিপাটি কৰিব লাগিব, চাফা চিকুণ কৰিব লাগিব। ইয়াৰ কাষৰ অঞ্চলবাসীয়ে ইমান ধুনীয়াকৈ পৰিপাটিকৈ ৰাখিছে, কিন্তু বাহিৰৰ পৰা অহা কিছুমান পিকনিকৰ নামত কিছুমান প্লাষ্টিকজাতীয় বস্তু পেলাই থৈ যায়। ছ' ইয়াৰ মাটিবোৰ অনিষ্ট হয়, ইমান ধুনীয়া এটা প্লেচ অনিষ্ট নকৰিব, তাকে অনুৰোধ জনাইছোঁ। তেতিয়া বলকচোন চাওঁ আজি ইয়াৰ আশে পাশে কি আছে, বলক। সেইখন ফেৰী দেখিছেনে গৈ আছে, এনেদৰে যাতায়াত কৰে
নদী কাষৰীয়া অঞ্চলৰ ৰাইজে। এই নদীৰ কাষত চাৰিওফালে দেখিব ঝাৰুবন, অকল ঝাৰুবন আছে আৰু কুঁহিয়াৰ আছে, এইবোৰ চব ঝাৰুবন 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 ঝাৰুবন, চাৰিওফালে কেৱল ঝাৰুবন। আৰু আপোনালোকক এটা বস্তু দেখাম, এই গেটখন দেখিছেনে কি হয়নো, গেট কিহৰ গেট, কি আছে চিকাৰী গাঁতে এই গেটখনৰ ভিতৰত, তেতিয়া বলকচোন আমাৰ লগত আপোনালোকেও যা সোমাই যাওঁ, কি হয় অনুসন্ধান কৰোঁ, আজি ৰহস্য ফাদিল গৌ নে কি কৰে আজ, তেতিয়া বলক। অঁ নমস্কাৰ, আজি আমি উপস্থিত হৈছোঁ দেৰগাঁও চিকাৰী ঘাটত, এটা পিকনিক প্লেছ হয়, দাদাসকল আছে ইয়াত, এটা দেখিছোঁ ঘৰ বনাই আছে, আপোনালোকে কিয় বনাইছে এই ঘৰটো? মানে কি আমি বাহিৰৰ মানুহ আহিব পিকনিক খাব, মানে কি কিছুমানে কি ইয়াত মানে কি আহি কিছু থাকিব পাৰিব ইয়াত মানে, আৰু তোৰ কিছুমান মানুহে কি বস্তু মানে লৈ নাহে মানে ইয়াত, মানে কিছুমান খাব পাৰিব বহি মেলি আৰামছে ইয়াত, মানে কি মুকলি ঘৰ বনাই দিয়া আছে। ইয়াত কি কি সুবিধা আছে? সুবিধা কি থলুৱা খাদ্য খাব পাৰিব, খাদ্য তালিকা এখন কৈ দিব কি কি আছে। অঁ ইয়াত মানে কি মাছৰ তেনেকৈ বনাই থওঁ, সৰু মাছ বা ডাঙৰ মাছ, আমাৰ নদীৰ যিটো লোকেল মাছটো খাব পাৰিব, টেঙা আঞ্জা তেনেকৈ থাকিব, গৰৈ মাছৰ পুৰা এনেকৈ পিটিকা আদি কৰি থাকিব, আৰু খৰিকা দিয়া মাংস সেইবোৰ থাকিব। চ' আপুনি টাইমৰ কিবা কথা আছে নেকি, ৰাতিপুৱা কেইটা বজাত খুলিব পাৰে, ৰাতি কেইটালৈকে থাকিব, তেনেকুৱা কিবা টাইমৰ? টাইম মানে কি সেইটো বান্ধি অনা নাই যে টাইমটো থাকিব, কিমান কিছুমান কি বুকিং থাকিব, হয়তো পহৰা দিব লাগিব ৰাতি থাকিব, সেইটো চিষ্টেম থাকিব ৰাতি, কিন্তু ইয়াত মানে কি খোৱা বোৱা তেনেকৈ ইমান হেৰি নাই মানে। আপোনালোকৰ লগত যদি কোনোবাই যোগাযোগ কৰিব বিচাৰে কেনেকৈ যোগাযোগ কৰিব যদি ইয়াত আহিব বিচাৰে? অঁ এইটো অনলাইন যোগে পাৰিব, এতিয়া আমাৰ ইয়াত মানে কি হেৰি এটা আছে, তোমাৰ পেজ এটা আছে, কৈ দিব পেজটো, অঁ চিকাৰীঘাট ৰিভাৰ কেম্প বুলি এটা আছে, ফেচবুকত পাব নহয়, অঁ ফেচবুকত পাই যাব। এইটো যোগাযোগ নম্বৰটো যদি কৈ দিয়ে, যোগাযোগ নম্বৰটো এটা আছে 7896489499, আকৌ কৈ দিব 7896489499। আপোনালোকে যদি ইয়াত আহিব বিচাৰে তেওঁলোকৰ লগত যোগাযোগ কৰিব, আৰু লগতে ইয়াত আহিবলৈ মানে পইচা পাতিৰ কথাটো কৈ দিয়কচোন, কিমান টকা লাগিব কি কি? অঁ মানে কি আমাৰ টেণ্ট আছে, এই আমাৰ এইটো যিটো মানে হেৰি টেণ্ট, এই ডাঙৰ টেণ্ট, এইটো টেণ্টত আমাৰ 2000 টকা হ'ব, বাকী আমাৰ যিটো পাৰ আছে যিটো সৰু টেণ্ট সেইটোত মানে কি 1499, মানে 1500 টকা পৰিব সেইটোত। মানে ইয়াত আপোনালোকে থলুৱা মানুহখিনিয়ে বনাই আছে? আমি থলুৱা মানুহখিনি বনাই আছোঁ। কিমান দিন ধৰি বনাই আছে এইটো? এইটো আমি বৰ্তমান এতিয়া কিমান মান হৈছিলে, 15 দিনমান হৈছে। আপোনালোকৰ এই পৰিকল্পনাটো কেনেকৈ আহিলে যে আপুনি এনেকুৱা এটা কৰোঁ? সেইটো পৰিকল্পনা মানে কি আমাৰ মানে আগতেও বনাইছিলোঁ, আমি কিবা এটা কৰিছিলোঁ চিকাৰীঘাট মিচিঙৰ এসাজ বুলি এটা খুলিছিলোঁ, তাৰপিছত আমি তেনেকৈ কৰি মানে এবাৰ ভাবিলোঁ অকণ ডাঙৰকৈ কৰোঁ কিনো হয়, বনালোঁ তেনেকৈ আইডিয়া চাইডা কৰি মেলি বনাই দিলোঁ। চ' ভাল লাগিলে আপোনালোকৰ পদক্ষেপ, এনেকুৱা নিবনুৱাসকলে যদি এনেকুৱা পদক্ষেপ লয়, আচলতে আমাৰ অসমৰ যিবোৰ টুৰিষ্ট প্লেচ আছে বা পৰ্যটন খণ্ড আছে আৰু আগবাঢ়ি যাব। আৰু ইয়াত দেখিছোঁ যে প্ৰতিবাৰে পিকনিকৰ কাৰণে আহে কিন্তু কাষৰ অঞ্চলবোৰ বহুত লেতেৰা হৈ যায়, তাৰ ওপৰত আপোনালোকে কি ক'ব, ডাষ্টবিনৰ ব্যৱস্থা আছেনে ইয়াত? ডাষ্টবিনৰ ব্যৱস্থা তেনেকৈ নাই, কিন্তু ডাষ্টবিনৰ কোনোবাই দিয়ে যদি ভাল পাম, এনেকৈ ডাষ্টবিন যদি দিয়ে আমি নিজেই আনি দিব মানে। আমাৰ চেনেলৰ তৰফৰ পৰা অনুৰোধ জনালোঁ, আপোনালোকে ইয়াত কৰিছে ভাল লাগিছে, কিন্তু ইয়াত চাফ চিকুণৰ ক্ষেত্ৰতো অকণমান নজৰ ৰাখক, কাৰণ আমাৰ নদীখন যদি ইয়াত প্লাষ্টিক জাতীয় সামগ্ৰী পেলাই বহুত মানে বাহিৰৰ পৰা এটা বেয়া পৰিৱেশ দেখা পাব। তাকে অনুৰোধ জনালোঁ, আপোনালোকে ঘৰবোৰ দেখাই দিব অলপ, মুকলি কৰা হ'ব। আমি এইটো ডিচেম্বৰৰ পৰা ষ্টাৰ্টিং হৈ যাব। অনুষ্ঠান ৰাখিছে নি বেলেগ কিবা অনুষ্ঠান? মানে কি আমাৰ জাতীয় যিটো নৃত্যগীত থাকিব, নৃত্যগীত থাকিব, সেইবোৰ মানে আমাৰ যিকেইটা চলে সেইকেইটা থাকিব, মানে আমাৰ সংস্কৃতিটো আপোনালোকে দেখাব, দেখা দেখা ভাল পদক্ষেপ হৈছে, থাকিব অলপ কৈ দিব। অঁ আমাৰ এই ব্যৱস্থাটো আমাৰ ডিচেম্বৰ জানুৱাৰী ফেব্ৰুৱাৰী মানে থাকিব, সকলোবোৰ আহিব পাৰে। অসমবাসী ৰাইজক মানে আহ্বান জনাইছোঁ, সকলোৱে আহক, পিকনিক খাওকি আৰু আমাৰ চিকাৰীঘাট উপভোগ কৰক। ইয়াৰ দাঁতি কাষৰীয়া থলুৱা ৰাইজে প্ৰস্তুত কৰিছে এনেকৈ খেৰ আৰু বাঁহেৰে চাহৰ সৰু চাংঘৰ, ইয়াৰ দ্বাৰা আপোনালোকে ইয়াত কেম্প পাতি ৰাতি ইয়াৰ নদী কাষৰীয়া সৌন্দৰ্য উপভোগ কৰিব পাৰে। আপোনালোকক অনুৰোধ জনাইছোঁ, আপোনাৰ যদি দেৰগাঁও আশে পাশে আছে তেতিয়াহ'লে আপোনালোক আহক, অসমৰ বিভিন্ন ঠাইৰ পৰা আপোনালোক আহিব পাৰে। ডিচেম্বৰ 1 তাৰিখৰ পৰা এইখন মুকলি কৰি দিয়া হ'ব আপোনালোকৰ বাবে, এখন পিকনিক প্লেচ হিচাপে বহুত উপযোগী, কাৰণ আপোনালোকে ইয়াত থাকিবও পাৰে, ইয়াত খোৱা বোৱা ব্যৱস্থা কৰাও হৈছে, সকলোবোৰ ইয়াৰ স্বত্বাধিকাৰী জনাইছে, দেখিছে ইমান মৰম লগা ঘৰ কৰিব লাগিব। তেওঁলোকে জনাইছে যে ইয়াত আৰু বনাব মানে আপোনালোকে সৌন্দৰ্য উপভোগ কৰাৰ লগে লগে ইয়াৰ স্থানীয় কিছুমান সংস্কৃতিও ইয়াত দেখুওৱা হ'ব, নৃত্য গীতো থাকিব ইয়াত, নৃত্য গীতৰ মাজেৰে আপোনালোকে ইয়াৰ খোৱা সোৱাদ ল'ব পাৰিব, বিভিন্ন ব্যঞ্জন আছে ইয়াৰ, নদী লোকেল মাছে এসাঁজ আপুনি খাব পাৰিব, আৰু মাংস পোৰা আছে,
গৰৈ মাছৰ পিটিকা আছে, এনেকুৱা থলুৱা খাদ্য উপভোগ কৰিব বিচাৰে যদি আহক আপুনি চিকাৰী ঘাট। 1 ডিচেম্বৰৰ পৰা এইখন মুকলি কৰা হ'ব, আপোনালোক অনুৰোধ জনাইছোঁ এইখন আহক। সুন্দৰ প্ৰকৃতিৰ মাজত এক অপৰূপ দৃশ্য। ইয়াত তেওঁলোকৰ বেনাৰ মুকলি কৰিছে আজি। ইয়াৰ থলুৱা লোকসকলে দিনে নিশাই অতি কষ্ট কৰি প্ৰস্তুত কৰি আছে চিকাৰী ঘাটো আপোনালোক সকলোৰে বাবে আকৰ্ষণীয় কৰি তোলাত তেওঁলোকে দিনে ৰাতিয়ে লাগি আছে। এইসকলক দেখিছে তেওঁলোক থলুৱা ৰাইজ, তেওঁলোকে আপোনালোকৰ কাৰণে কষ্ট কৰি আছে দিনে ৰাতিয়ে। আপোনালোক আহিলে তেওঁলোকৰ কষ্ট অলপ সাৰ্থক হ'ব। আপোনালোকে এওঁলোকক অসমীয়া যুৱকে এটা কিবা প্ৰচেষ্টা কৰিছে, এটা সুন্দৰ প্ৰয়াস কৰিছে, আহক আপোনালোকেও এই প্ৰয়াসৰ সহযোগী কৰক। আহক আপোনালোক এবাৰ দেৰগাঁও চিকাৰী ঘাটলৈ। দেখিছে ইমান ধুনীয়া ধুনীয়াকৈ এইটো বনাই থোৱা আছে, এটা ছাতি টাইপৰ। ইয়াৰ তলত আপোনালোকে বহিব পাৰে, বহি পেলাই নদীৰ সৌন্দৰ্য উপভোগ কৰিব পাৰে। তেতিয়াহ'লে আহক আপোনালোক। অঁ নমস্কাৰ বন্ধুসকল, আপোনালোকক আজি আমি আহিলোঁ দেৰগাঁও। দেৰগাঁও কাষতে থকা চিকাৰী ঘাটৰ এটা জেগা, সুন্দৰ জেগা, পিকনিক প্লেচ হয়। ইয়াত কেইজনমান নিবনুৱা যুৱকে, ইয়াৰ স্থানীয় কেইজনমান নিবনুৱা যুৱকে সুন্দৰকৈ আপোনালোকৰ কাৰণে, আপোনালোকে জেগাতে পিকনিকৰ সম্পূৰ্ণ উপভোগ কৰিব পাৰে তাৰ কাৰণে এটা কেম্পৰ নিচিনা এটা ব্যৱস্থা কৰিছে। আপোনালোকক অনুৰোধ জনাইছোঁ আপোনালোক ইয়ালৈ আহক, ইয়াৰ পৰিৱেশ উপভোগ কৰক। তেতিয়াহ'লে আজি ভিডিঅ'টো ইয়াতে সামৰণি লৈছোঁ। আপোনালোকে যদি মোৰ ভিডিঅ'টো ভাল পায় লাইক কমেণ্ট, আৰু আপোনালোক যদি মোৰ চেনেল নতুনকৈ আহে ছাবস্ক্রাইব কৰক। আজি ভিডিঅ'টো ইয়াতে শেষ কৰিছোঁ। নতুন ট্ৰেক, নতুন ডাইলগ, জীৱন জিন্দাবাদ। আপোনালোকক আনি ইমান ৰ'দত মই ভিডিঅ' বনাই আছোঁ, তাৰপিছত আপোনালোকে মোক লাইক এটা দিবলৈ বেয়া পায়, কি মই সময় লোৱা নহয় নেকি? হা, বহুত দুখ লাগে গম পাইছে নে? আপোনালোকক আনি দৰকাৰ নাই, এটা এটা লাইক কৰি দিব তেতিয়াহ'লে। মই মৰম যাচিলোঁ।